মোর মাথা জিং নাই জীবন অস্তিত্বৰ সংকট এইবিলাক সব যিজন মানুহে তোমাক সন্মান দিব যিজন মানুহে তোমাক মানে একসেপ্ট কৰিব হয় কৈ তোমাক কোৱা নাই মই কৈ আছো কিছুমানে ডাবল ফেচ ডাবল গেম খেলে ইয়াতে আছে বোৰ্ডবিলাক গোটেই ব্ৰহ্মপুত্ৰখন আজি দেখুৱাম আপোনালোকক ফুৰি যোৱা তুমি মোৰ লগত গোটেই ব্ৰহ্মপুত্ৰখন ভিউ কৰাম যিজনী সুন্দৰী আহিছে মোৰ লগত সেই সুন্দৰীজনী হ'ল তাইৰা সুন্দৰী ক'ত পাউডাৰ আছে চোৱাচোন কেনেকুৱা পাউডাৰ পাউডাৰ নেকি পাউডাৰেতো ভাল লাগিছে পুৰা মজা মজা লাগিছে তোমাৰ বিষয়ে কোৱা কিছুমান কথা অলপ তোমাৰ ফ্ৰেণ্ডসকলে জানক তোমাৰ বিষয়ে তুমি কি জানা মোৰ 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 পৰিচয় আছে তাৰপিছত মই এজনী মই এজনী হৈ উঠা নাৰী মানে মংগল গ্ৰহ বা কিবা বেলেগ গ্ৰহৰ পৰা অহা তাৰপিছতে মই এজনী নাৰী তাৰমানে ফাৰ্ষ্ট মই মানুহ মই এজনী মানুহ তাৰপিছত মই ট্ৰান্সৱমেন ৰূপান্তৰিত নাৰী তাৰপিছত মই এজনী নাৰী মই সদায় নাৰী মূৰ্তিটো নাৰী সত্তা মানে নাৰী অস্তিত্ব বা আইডেণ্টিটি যিটো বুলি আমি কওঁ সেইটোক মই লাষ্টত থৈছোঁ তাৰ আগত মই কি কি থৈছোঁ ট্ৰান্সৱমেন ৰূপান্তৰিত নাৰী কাৰণ মই নিজৰ অস্তিত্ব নিজৰ আইডেণ্টিটিক মই বহুত সন্মান কৰোঁ শ্ৰদ্ধা কৰোঁ প্ৰাউড কৰোঁ সেইকাৰণে মানুহ ফাৰ্ষ্ট দেন ট্ৰান্সৱমেন এণ্ড দেন আই এম আ ৱমেন আচ্ছা ফ্ৰেণ্ড আপোনালোকে গম পালে আমি আমাৰ ভিডিঅ'ত কিয় ট্ৰান্সৱমেন হেশ্বটেগ দিওঁ হেশ্বটেগ কাৰণ এইজনী মোৰ প্ৰিয়সীজনী হ'ল ট্ৰান্সৱমেন আৰু মই খুব ভাল পাওঁ একদম কি কয় মনৰ যোনটো ভাল পোৱাত কয় যে একদম ভাল পোৱা মনৰ ভিতৰৰ পৰা হয় সেইটো একদম মনৰ ভিতৰৰ পৰা ভাল পাওঁ কিন্তু আমাৰ ফ্ৰেণ্ডবিলাককতো আৰু ক'ব লাগিব চব হিষ্ট্ৰীবিলাক আমাৰ তুমি ফ্ৰেণ্ডবিলাকক আমাৰ যিমান আমাৰ লাহে লাহে ব্লগবিলাক আহি থাকিব সেই ব্লগবিলাকত তুমি কৈ যাবা তোমাৰ বিষয়ে মোৰ বিষয়ে ক'ম আৰু তোমাৰ লগত যে মই লগ পালোঁ আমাৰ ভাল পোৱা সেইটোতো এটা ডাঙৰ কথা ন আমাৰ ভাল পোৱাৰ বিষয়েও ক'ম ফ্ৰেণ্ডসকলক আৰু নহয় মই এটা কথা কৈ দিওঁ আমাৰ ফ্ৰেণ্ডছবিলাকক যে বহুত এনেকুৱা ট্ৰান্সৱমেন মই জানো যিবিলাকৰ বয়ফ্ৰেণ্ড আছে এই ট্ৰান্সৱমেনজনীৰ সন্মুখতে ক'ব যে তুমি মোৰ প্ৰেয়সী তুমি মোৰ গাৰ্লফ্ৰেণ্ড আৰু সমাজৰ সন্মুখত কি ক'ব মই চিনি নাপাওঁ সেইকাৰণে মই বহুত তোমাৰ ওপৰত বহুত মই প্ৰাউড কৰোঁ যে তুমি তেনেকুৱা নহয় তুমি ভিতৰৰ পৰা যেনেকুৱা বাহিৰৰ পৰা তেনেকুৱা নহয় নহয় সেইটো কথা ঠিকেই আছে কিন্তু মই এইবিলাক ল'ৰাবিলাককো সেইটো কওঁ যে আপোনালোকে যদি সেনেকুৱা কিবা ভয় পাই আছে কিবা পাই আছে সমাজত ওলাই আহক তেতিয়া আপোনালোকে নিশ্চয় চবৰে ছাপৰ্ট পাব কাৰণ ভাল বেয়া মানুহটো সমাজত থাকিবই ন ভাল আমি কিমান দিন এনেকৈ লুকাই থাকিম ন নহয় মই কৈ আছোঁ সেইটো কথা মানে ভয়ৰ কথাটো মই কোৱা নাই মই কৈ আছোঁ কিছুমানে ডাবল ফেচ ডাবল গেম খেলে আমি মানুহবিলাকক আমি চিনি পাব লাগিব মই ট্ৰান্সৱমেন মোৰ ছিষ্টাৰবিলাকক ক'ম তোমালোকে তেনেকুৱা মানে ফ্ৰেণ্ডশ্বিপ তেনেকুৱা সম্পৰ্কৰ পৰা অলপ দূৰত থাকিবা
যি মানে যিজন মানুহে তোমাক সন্মান দিব, যিজন মানুহে তোমাক মানে একসেপ্ট কৰিব, সেইজন মানুহ সদায় মনত ৰাখিবা তোমাক মানে পৰিচয় দিয়াৰ কাৰণে কেতিয়াও হেজিটেট নকৰে, পিছুৱাই নাহে, হেজিটেট নকৰে। তো সেইটো বস্তু কিন্তু মনত ৰাখিব লাগিব। আৰু কিছুমান চিটুৱেশ্যন থাকে, সেইটো তুমি গম পাবা, চিটুৱেশ্যন ৱাইজ কিছুমানে অলপ কম্প্ৰমাইজ কৰে, অলপ মানে মেনিপুলেশ্যন কৰে, কিন্তু সেইটো কিমান দিন, সেইটো খুব বেছি দিনৰ কাৰণে নহয়। যদি তুমি চোৱা যে বেছি দিনৰ কাৰণে এনেকুৱা হৈ আছে, তেতিয়া তুমি গম পাবা এইটো ৰিলেশ্যনশ্বিপ ফেক ৰিলেশ্যনশ্বিপ। সেইটোৱে কথা। এতিয়া সেইটো বস্তু চবেই বুজি পাব লাগিব। এতিয়া দিন দিন সলনি হল ন, এতিয়া দিন সলনি হল, চবেই ভালকে কথাবিলাক বুজি পাব লাগিব। বুজি নাপালে ইণ্টাৰনেট আছে, ইণ্টাৰনেটত চাব পাৰিব, ইণ্টাৰনেটত চাব চবে, তেতিয়াহে ভালকে বুজি পালেহে সমাজখন আগুৱাই যাব পাৰিব। আৰু কাৰো তেতিয়া প্ৰব্লেম নহয়, মানুহ চুইচাইড কৰিবও নালাগে। চবে চবকে ছাপোৰ্ট দিলে আমি সকলোৱে মিলিজুলি আগবাঢ়ি যাব পাৰিম, সেইটোৱে ন। এতিয়া সেইটোৱে হ'ল কথা। আমাৰ আজি ব্লগটো আমি ইয়াতেই মানে শেষ কৰিব ওলাইছোঁ। আৰু আপোনালোকক আমি আমাৰ লাইফ ভাল পোৱা ষ্টৰি, মোৰ ষ্ট্ৰাগল, মই কেনেকৈ নিজক চেঞ্জ কৰিলোঁ, তাৰপিছত মোৰ সৰু থাকোঁতে মই কি ফিল কৰিছিলোঁ, কেনেকুৱা হৈছিলে মোৰ অৱস্থা, আমি কেনেকৈ লগ পালোঁ, আমাৰ ভাল পোৱা কিমান দিনৰ, এই সকলোবিলাক আপোনালোকৰ লগত আমি পাৰ্ট বাই পাৰ্ট লাহে লাহে কৈ গৈ থাকিম। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আমাক হেল্প কৰিব, আৰু আমাৰ ভাল পোৱা লাভ ষ্টৰী যদি চাব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আমাক লাইক দিব। আৰু এইবিলাক কথা আমি এনেই কোৱা নাই না, এইবিলাক কথা আপোনালোকে বিয়পাই দিব লাগিব সমাজত, যেন আমাৰ সমাজখন যেন এইবিলাক বস্তু গম পায়, ভালকৈ গম পায়, বুজি লয় যে এইবিলাক মানে আমাৰ আমাৰ দৰে মানুহৰ যে জীৱন, অস্তিত্বৰ সংকট, এইবিলাক চব বস্তু আপোনালোকে মানে ভালকৈ স্প্ৰেড কৰিলেহে মানুহে গম পাব। আৰু সেইটো কাৰণে আমাৰ সেইটো হ'লে আমাৰ সমাজখন আগবাঢ়ি মানে আগবাঢ়ি যাব আৰু পজিটিভ ফালে। আৰু এইটো কোনো আননেচাৰেল বস্তুও নহয়, একদম নহয়, এটা আমি এইবিলাক লৈ পিছত ডিছকাছ কৰিম। সেইটোৱে আননেচাৰেল বস্তু নহয়, এটা মানে সমাজৰে বস্তু, আগৰ পৰা চলি আহি থকা বস্তু, সেই বস্তুবিলাকৰ বিষয়ে আমি খোলাকৈ ভালকৈ আলোচনা কৰিম। মইতো মোৰ মাতৃ গৰ্ভৰ পৰা জন্ম লৈছোঁ ন, তো বহুতে কয় এনেকৈ প্ৰাকৃতিক, অপ্ৰাকৃতিক, নেচাৰেল, আননেচাৰেল কথা, তো এইবিলাক এইবিলাক বস্তু আমি পিছত আলোচনা কৰিম, গোটেইবিলাক আলোচনা কৰিম, চব ক'ম। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আমাক লাইক দিব, আমাক ভালপোৱাও দি থাকিব, তেতিয়া আমি আগবাঢ়ি যাব পাৰিম আৰু আপোনালোকৰ আগত নতুন নতুন ভিডিঅ' লৈ আহিব পাৰিম। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাক ছাবস্ক্ৰাইব কৰিব, তেতিয়া আমি সদায় নতুন নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ আগত। আৰু বেল বাটন, বেল বাটনটোতো ক্লিক কৰিব যাতে আমাৰ নতুন ভিডিঅ' আহিলেই আপোনালোকৰ তাতে ন'টিফিকেশ্যন যায়, তাত তেতিয়া আমি নতুন নতুন ভিডিঅ' লৈ আহিম আৰু আপোনালোকৰ লগত আলোচনা কৰি থাকিব পাৰিম। আৰু ফ্ৰেণ্ড, মই এটা কথা কওঁ, আপোনালোকে কমেণ্টছত ক'বচোন আমাৰ জৰীটো, আমাৰ জৰীটো কেনেকুৱা পাইছে আপোনালোক, কেনেকুৱা লাগে আমাক, ভাল লাগে, ভাল লাগে, যি হ'ব সঁচা কথা ক'ব, কিন্তু দেই সঁচা কথা ক'ব, আমি সঁচা কথাৰ কাৰণে আপোনালোকৰ ৱেইট কৰিম, আপোনালোকে কমেণ্টছ দিব, লাইকো কৰি থাকিব আমাক। ঠিক আছে, বাই বাই আজিলৈ, বাই বাই।